Hello everybody. I am going to speak about add-on course. Myself, Dr.Swapna Kakati, Associate Professor and H.D. Department of History, Chaiduar College Autonomous, Biswanath, Assam. আজিকালি কি হৈছে প্ৰায়বোৰ এডুকেশ্যনেল ইনষ্টিটিউচনতে আমি দেখা গৈছে যে এড-অন কোৰ্ছ বুলি এটা কোৰ্ছ চলিছে প্ৰায় ট্ৰেণ্ডটো অলপ নতুন বিশেষকৈ NEP 2020 যেতিয়া আহিছে তেতিয়া আমি দেখোঁ যে এড-অন কোৰ্ছৰ ৰেগুলাৰ কোৰ্ছৰ লগতে একোটাকৈ এড-অন কোৰ্ছ দিয়া হৈছে এতিয়া আমি প্ৰথম জানিব লাগিব যে হোৱাট ইজ এড-অন কোৰ্ছ is a add-on course মই অসমীয়াটো add-on course শব্দটোৱে কম কাৰণ এনেকুৱা হয় যে কিছুমান শব্দৰ অসমীয়াটো ঠিক প্ৰপাৰ নহয় বা ইমান বিচাৰিও নুপুৰো আমি যেহেতু ফেমিলিয়াৰ হৈছো add-on course বুলি গতিকে add-on courseটো যদি চাওঁ আমি একেবাৰে যদি শৰ্টত চাওঁ তেনেহলে ক'ব পাৰি an add-on course is a short duration certificate based program offered alongside regular academic courses. It is not a substitute for a degree but an additional qualification that enhances a student's knowledge and skills. তাৰমানে কৈছে যে এটো যে সমান্তৰালকৈ আমি যিবিলাক ৰেগুলাৰ কোৰ্স কৰো তাৰ লগত সমান্তৰালকৈ কৰা এটা কোৰ্স আৰু এই কোৰ্সটো হৈছে শৰ্ট টাইম জেনাৰেলি more than 30 hours কৰা হয় 30 to 100 hours ভিতৰত সাধাৰণতে থাকে কিন্তু 30+ hour ভিতৰত কোৰ্সটো শেষ কৰা হয় ই কি হৈছে সাৰ্টিফিকেট বেস কোৰ্স ইয়াৰ পৰা কোনো ডিগ্ৰী বা ডিপ্লোমা নহয় আৰু ই ৰেগুলাৰ কোৰ্সৰ সমান্তৰালকৈ যে এড-অন কোৰ্স কৰিলে যে ৰেগুলাৰ কোৰ্সটো কৰিব নোৱাৰিব তেনেকুৱা নহয় যে আমি কিয় কৰা হৈছে এড-অন কোৰ্সটো কিয় আমাক দিব লগা হৈছে কাৰণ এনেকুৱা হয় যে আমি যেতিয়া এটা কোৰ্স কৰো এটা ডিগ্ৰী জেনাৰেলি মই ডিগ্ৰীৰ কথাই কম ডিগ্ৰীৰ কাৰণে যেতিয়া আমি এটা কোৰ্স কৰো তেতিয়া কি হয় আমি এটা নিৰ্দিষ্ট সিলেবাসৰ গণ্ডিৰ ভিতৰত সোমাই থাকো যে যেটো সাবজেক্ট আমি পঢ়ো মেইনলি আমি আৰু তাৰ লগতে আৰু এটা থাকে আমাৰ যেটো ক্ৰেডিট ফ্ৰেমৱৰ্ক জেনাৰেলি কি হয় আমাৰ এটা যেটো NEP 2020 তাৰ ভিতৰত দেখা যায় যে ওয়ান সেমিস্টাৰ কোৰ্স এটাত কি হয় 20 ক্ৰেডিট পাৰ সেমিস্টাৰ 20 ক্ৰেডিট আমি কোৱালিফাই কৰিব লগা হয় এই 20 ক্ৰেডিটটো যেতিয়া এটা ফ্ৰেমিং কৰে তেতিয়া কি হয় তাৰ কেইটামান ক্ৰেডিট মেজৰলে যায় কেইটামান ক্ৰেডিট মাইনৰলে যায় তেনেকে SCC আছে স্কিল বেসড মাল্টিডিসিপ্লিনাৰী আছে VSC AEC এনেকুৱা ভাগত যেতিয়া ক্ৰেডিট বিলাক আমি ভাগ কৰো তেতিয়া কি হয় যে সেই যিখিনি ক্ৰেডিটৰ ভিতৰৰ নলেজ বা ক্ৰেডিট বেস যিখিনি সিলেবাস সেইখিনি আমাৰ কাৰণে বা এজন ছাত্ৰ ছাত্ৰীৰ কাৰণে সেইখিনি সাফিসিয়েন্ট নহব পাৰে তেওঁ বেলেগতো ইন্টাৰেষ্ট থাকিব পাৰে কোনোবা এজন মই ফৰ এক্সাম্পল এজন সায়েন্সৰ ষ্টুডেন্ট তেওঁ আৰ্টছৰ সাবজেক্ট বিলাকৰ প্ৰতিও তেওঁ ইন্টাৰেষ্ট থাকিব পাৰে কিন্তু তেওঁ সেই ক্ৰেডিটৰ ভিতৰত সেইখিনি ইমান কভাৰ নকৰে কমাৰ্চৰ ষ্টুডেন্ট এজনে আৰ্টছৰ কথাত ইন্টাৰেষ্ট থাকিব পাৰে আৰ্টছৰ ষ্টুডেন্ট এজনে সায়েন্স ৰিলেটেড টপিক জানিবলৈ বিচাৰিব পাৰে গতিকে সেই এডিশনাল নলেজখিনি আমি কোৰ্সৰ সমান্তৰালকৈ এটা ডিগ্ৰী কোৰ্স যেতিয়া কৰি থাকো তাৰ সমান্তৰালকৈ যেতিয়া কৰিব পাৰো তাৰ কাৰণে কি কৰিছিলে এটো ফ্ৰেমিং কৰিছিলে মেইনলি UGC বা আমাৰ যেটো কলেজ বিলাকক এসেস কৰে নাক বুলি কোৱা হয় নাকৰ ফ্ৰেমৱৰ্কৰ পৰা তাৰ কি কৰিছিলে তাক এটা ওয়েটেজ দিয়া হৈছিল আৰু সেই কাৰণে লাহে লাহে কি হৈছে যেতিয়া পৰা NEP ইমপ্লিমেন্ট হৈছে তাৰ লগে লগে কি হৈছে এড-অন কোৰ্স বিলাক ইমপ্লিমেন্ট কৰা হৈছে বা বাকি কোৰ্সৰ সমান্তৰালকৈ তাৰ লগত আমি কেইটামান কথা জানিব লাগিব যে এড-অন কোৰ্সে আমাক কি হেল্প কৰে কেনেকুৱা ধৰণে হেল্প কৰে এড-অন কোৰ্সে কি কৰে আমাক এডিশনাল নলেজ আমি জানেকে হেলদি হৈ থাকিবৰ কাৰণে আমি কি কম আমি এক্সট্ৰা ভিটামিন লও বিভিন্ন ধৰণে আমি নিজকে ফিজিক্যালি আমি হেলদি কৰিব খুজো এতিয়া এডিশনাল এড-অন কোৰ্স যেটো আমি ক'ব পাৰো যে হেতু আমাৰ যেটো একাডেমিক্যালি আমি হেলদি হ'বৰ কাৰণে আমি কি কৰিব পাৰো আমি এডিশনাল কোৰ্সটো কৰিব পাৰো জেনাৰেলি এড-অন কোৰ্সটো 2 ক্ৰেডিটৰ হয় এটা ফ্ৰেমিং কৰিব লগা হয় তাৰ আগতে মই এটা কথা ক'ব বিচাৰিছে যে UGC কেনেকুৱা ধৰণৰ প্ৰভিজন আছে যেটো ইউনিভাৰ্সিটি গ্ৰান্ট কমিশনে কি কৰিছিলে এড-অন কোৰ্সটো তেওঁলোকে এটা কৰিছিলে তেওঁলোকে এনকাৰেজেস স্কিল বেসড এন্ড কেৰিয়াৰ ওৰিয়েন্টেড কোৰ্সেস সাপোৰ্ট আন্ডাৰ CBCS promote flexibility and institutional autonomy align with NEP 2020 গতিকে এই কথাকিটা চাইছিলে যেতিয়া CBCS আহিছিলে চয়েস বেসড ক্ৰেডিট সিস্টেম তাতো কি কৰিছিলে যে বিভিন্ন মাল্টিডিসিপ্লিনাৰী হওক স্কিল বেস হওক তেনেকুৱা সাবজেক্ট বিলাক আনিছিলে আমি তাৰ গোটেই উদ্দেশ্যটো কি যে আমাৰ এডুকেশনটো যাতে কমপ্লিট হয় আমি অকল এটা সীমাৰ ভিতৰত যাতে আমি পঢ়া শুনা নকৰো আমি বাকি গোটেই
সাইডবিলাক চাই পেলাই যাতে আমাৰ এডুকেশ্যন চিষ্টেমটো আমাৰ কমপ্লিট হ'ব পাৰে ঠিক তেনেকৈ যেতিয়া NEP আহিলে NEP 2020 গাইডলাইনছতো কি আছিলে যিটো এড অন কোৰ্চৰ কথা আছিলে না আমাৰ যিটো নেশ্যনেল লেভেলত আমাৰ যিটো এক্ৰিডিটেশ্যন হয় কলেজবিলাকত নাকেও কি কৰিছে ৱেইটেজ দিছে যে এড অন কোৰ্চ লাগে তেওঁলোকে এড অন কোৰ্চৰ কিছুমান তেওঁলোকে ক্ৰাইটেৰিয়া তেওঁলোকে চাই যে কেনেকুৱা ধৰণৰ চাই তেওঁলোকে চাইছিলে ফ'কাছ অন এমপ্লয়েবিলিটি এণ্ড স্কিল ডেভেলপমেণ্ট ৰিকুৱাৰ্ড প্ৰপাৰ ডকুমেণ্টেশ্যন এছেছমেণ্ট এণ্ড চাৰ্টিফিকেশ্যন এড অন কোৰ্চ এটা যেতিয়া এজন ছাত্ৰই কৰিব এজন ষ্টুডেণ্টে কৰিব তেওঁ কি কৰিব লাগিব তেওঁ তাৰ কাৰণে তাৰ সেই কোৰ্চ যেতিয়া তেওঁ কমপ্লিট কৰিব 2 ক্ৰেডিটৰ যদি এটা কোৰ্চো কৰে তাৰ বিনিময়ত তেওঁ কি কৰিব এখন চাৰ্টিফিকেট পাব চাৰ্টিফিকেটখন কিন্তু এনেই নাপায় চাৰ্টিফিকেটখন কৰিবলৈ বাকী কোৰ্চৰ নিচিনাকৈ তেওঁ কোৱালিফাই কৰিব লাগিব তেওঁ এটেণ্ডেঞ্চ লাগিব তেওঁ ক্লাছত থাকিব লাগিব তেওঁ ক্লাছখিনি তেওঁ এছেছ কৰিব লাগিব তাৰ লগতে তেওঁ ইভলুৱেট কৰা হ'ব কেনেকৈ ইভলুৱেট কৰা হ'ব এছাইনমেণ্ট দিব পৰা যায় তেওঁ প্ৰজেক্ট ৱৰ্ক থাকিব পাৰে এক্টিভিটি থাকিব পাৰে আৰু তাৰ লগত এডিশ্যনেলি আৰু কি হয় যে এটা ইভলুৱেশ্যন যে এক্সামিনেশ্যন টাইপ অনলাইন অফলাইন যিকোনো মিডিয়াম এৰিয়াত মানে মোডত কৰিব পাৰে হাইব্ৰিড মোডতো কৰিব পাৰে তেনেকুৱা ধৰণৰ কোনো ফিক্স কোনো ৰেগুলেশ্যন নাই UGCও আমাক দিয়া নাই আৰু এড অন কোৰ্চৰ ফ্লেক্সিবিলিটিটো কেনেকৈ আহিছে যেতিয়া এখন ইউনিভাৰ্চিটিয়ে বা আজিকালি কি হয় মেক্সিমাম কলেজক অট'নমি দিয়া হৈছে গতিকে অট'নমি ছিষ্টেমত সেইটো খুব এটা মানে ইমপ্লিমেণ্ট কৰিবলৈ সুবিধাজনক হৈছে অট'নমাছ কলেজ এখনত কি হয় যে এড অন কোৰ্চটো সেইখিনিতে আৰু এটা কথা যে এড অন কোৰ্চটো আমি খোলোঁ বুলি ক'লে ইচ্ছা কৰি খুলিব নোৱাৰোঁ এটা প্ৰপাৰ মেথডত তাৰ কাৰণে কি হ'ব লাগিব যে লাইবল কোন হ'ব কলেজখন হ'ব এখন কোনো পাৰ্চনেল বস্তু নহয় এড অন কোৰ্চ এটা যে কলেজখনে এটা প্ৰপাৰ যিটো এটা কোৰ্চ খুলিবৰ কাৰণে কৰা হয় যে তেওঁলোকৰ যিখিনি অথৰিটি থাকে অথৰিটিৰ পৰা যাব পাৰ্মিশ্যন লাগিব তেওঁলোকে এপ্ৰুভেল লাগিব কোৰ্চ যোনে এড অন কোৰ্চ এটা কৰে কোৰ্চটো এটা ডিজাইন কৰিব লাগিব কি থাকিব কোৰ্চটো ডিজাইনত তাত থাকিব যে এড অন কোৰ্চৰ চিলেবাছ এখন ফ্ৰেমিং কৰিব লাগিব এড অন কোৰ্চৰ কাৰণে তেওঁ এটা টপিক চাব লাগিব যে এটা বিষয়বস্তু যে কোনটো বিষয়বস্তুৰ ওপৰত তেওঁ এটা কোৰ্চ আৰম্ভ কৰিব এটা 2 ক্ৰেডিট আমি এটা এক্সাম্পল ধৰিছোঁ যে আমি 2 ক্ৰেডিটৰ এটা এড অন কোৰ্চ কৰিম সময় এটা বান্ধি দিব লাগিব যে আমি মোৰ দেন 30 আৱাৰ্ছ কৰিম 32 3 যেনেকুৱাই নহওক তাৰ লগে লগে কি কৰিব লাগিব সেই সময়টোৰ ভিতৰত ফিক্স হোৱাকৈ 2 ক্ৰেডিটৰ এখন চিলেবাছ ফ্ৰেমিং কৰিব লাগিব চিলেবাছ চাব লাগিব যে সেই চিলেবাছখনত প্ৰেক্টিকেল কিবা ভেলু আছেনে নাই স্কিল বেছ কিবা ভেলু আছেনে নাই তাৰ পৰা আমি কি কামত আহিব তাৰপিছত কি কৰিব লাগিব চিলেবাছ যেতিয়া এপ্ৰুভ কৰিব আমাৰ অথৰিটিয়ে যেতিয়া এপ্ৰুভ কৰিব তাত কি থাকিব লাগিব তাত যে এটা প্লেনিং থাকিব লাগিব ষ্ট্ৰেটেজি থাকিব লাগিব যে কিমান ষ্টুডেণ্ট এনৰোল কৰিব সেই ষ্টুডেণ্টখিনিক কেনেকৈ পঢ়াব সেই যে 30 আৱাৰ্ছ বা 32 আৱাৰ্ছ 3 আৱাৰ্ছ তাৰ ভিতৰত সেই গোটেই চিলেবাছখন তাৰমানে কভাৰ কৰিছেনে সেই বস্তুটো চাব লাগিব তাৰপিছত কেনেকৈ ইমপ্লিমেণ্ট কৰিব টিচাৰ কোন থাকিব কোনে ক্লাছ কৰিব প্ৰেক্টিকেল বা প্ৰজেক্ট ৱৰ্কৰ ক্ষেত্ৰত কেনেকুৱা এছাইনমেণ্টবিলাক কেনেকৈ লোৱা হ'ব তেওঁলোকৰ যিটো লাষ্ট যিটো এণ্ড টাৰ্ম যিটো এক্সামিনেশ্যন হ'ব সেইটো কেনেকুৱা হ'ব অফলাইনত হ'বনে অনলাইনত হ'বনে পেন পেপাৰ বেছ হ'বনে সেই গোটেই বস্তুবিলাক কি হ'ব আগতীয়াকৈ এটা ডিজাইন কৰা হয় তাৰপিছত যেতিয়া অথৰিটিয়ে বা কনচাৰ্ণ অথৰিটিয়ে সেইখিনি এপ্ৰুভ কৰে তাৰপিছত কি কৰা হয় যে সেইখিনি ষ্টুডেণ্ট বিচৰা হয় ষ্টুডেণ্ট এডমিশ্যনৰ প্ৰচেছ চলে ষ্টুডেণ্ট এনৰলমেণ্ট হয় আৰু তাৰপিছত লাহে লাহে কি হয় চাৰ্টিফিকেট এখন কেতিয়া পাব এড অন কোৰ্চৰ চাৰ্টিফিকেটখনে আমাক কিবা সহায় কৰিবনে নাই নিশ্চয় কৰিব তাৰ প্ৰথম ডাইৰেক্ট সহায় কোনটোত কৰিব যে আমাৰ NEPত আছে যে মাল্টিপুল এণ্ট্ৰি এণ্ড এক্সিট আমি জানো যে এজন ষ্টুডেণ্টে 2টা চেম কৰাৰ পিছত তেওঁ ওলাই যাব পাৰে বিভিন্ন কাৰণত আমাৰ কেতিয়াবা বিভিন্ন অসুবিধা আহিব পাৰে তেতিয়া কি হয় তেওঁ কোৰ্চটো কণ্টিনিউ কৰিব নোৱাৰে তেওঁ পিছত তেওঁ যেতিয়া সেই ওলাই যায় তেতিয়া 20 ক্ৰেডিটৰ লগত তেওঁ 4 ক্ৰেডিট এটা অডিট কোৰ্চ বুলি কয় সেই অডিট কোৰ্চ এক্সট্ৰা 4 ক্ৰেডিট কৰিলে তেওঁ এইটো ভেলিড হয় এবছৰত তেওঁ চাৰ্টিফিকেট পাব 2 বছৰ হ'লে তেওঁ ডিপ্ল'মা পাব আৰু 3 ইয়াৰ্ছ হ'লে তেওঁ ডিগ্ৰী পাব গতিকে এই প্ৰত্যেকটো ছেমিষ্টাৰত বা আমি যদি এনেকৈ এড অন কোৰ্চবিলাক আমি কৰি থোৱা হয় তেতিয়াহ'লে কি হ'ব যে তাৰ পৰা সেই অডিট কোৰ্চ বুলি হিচাপে ধৰি পেলাই তেওঁ ডিগ্ৰীটোৰ ভেলুৱেশ্যনটো থাকিব ইনডাইৰেক্টলি যিখিনি ষ্টুডেণ্টে ৰেগুলাৰ ক্লাছ কৰি থাকে তেওঁলোকে মাল্টিপুল এণ্ট্ৰি এক্সিটৰ কথা নাহে
সেইখিনি কিবা প্ৰফিট হ'ব নেকি? ডেফিনেটলি হ'ব, কাৰণ তেওঁলোকৰ কি হ'ব, তাৰ পৰা তেওঁলোকৰ যথেষ্ট নলেজ বেছ হ'ব, তেওঁলোক স্কিল্ড হ'ব, এইখিনি শিকি পেলাই তেওঁলোক স্কিল্ড হ'ব। তেওঁলোকৰ যিখিনি জ্ঞানৰ মই আগতেও কৈছোঁ যে আমাৰ যিখিনি জেনেৰেল যিখিনি চিলেবাছৰ জ্ঞানত বহুত ষ্টুডেণ্ট তেওঁলোক ছেটিছফাই নহয়, তেওঁলোকৰ ইণ্টেলেকচুৱেল লেভেলটো ইমানেই হাই। আৰু এতিয়া কি হৈছে, এতিয়াতো গ্ল'বেলাইজেশ্যনৰ দিন, আমি যিমান পাৰোঁ শিকাত কোনো সীমা থাকিব নোৱাৰে। গতিকে সেই এড-অন কোৰ্চটোৰ পৰা শিকিলে তেওঁলোকৰ নলেজ হ'ব, আৰু তাত তেওঁলোকৰ কি হ'ব, ৰিকগনিশ্যন হ'ব। তেওঁলোকৰ যে সেই চাৰ্টিফিকেট এখন থাকিব, তাত তেওঁলোকে কেনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ থাকে চাৰ্টিফিকেটত লিখা থাকিব। গতিকে তেওঁ কি হ'ব, যে এডিশ্যনেল নলেজ পোৱাই নহয়, সেই নলেজখিনি তেওঁ ৰিকগনিশ্যন পাব। তেওঁ যেতিয়া কিবা এটা চাকৰিৰ ক্ষেত্ৰত সহায় কৰিব নাই, নিশ্চয় কৰিব। তেওঁ যেতিয়া এটা চাকৰি বিচাৰি যায়, আজিকালি কি হয়, বিভিন্ন ক্ষেত্ৰত যে মাল্টিডিচিপ্লিনাৰী নলেজৰ ওপৰত গুৰুত্ব দিয়া হয়। আমি যেতিয়া এটা যিকোনো চাকৰিৰ কাৰণে হওক বা যিকোনো এণ্ট্ৰেঞ্চৰ কাৰণে যেতিয়া আমাক কোৱালিফাই কৰিবলৈ যাওঁ, তেনেহ'লে কি হয়, ছায়েন্স, আৰ্টছ, কমাৰ্চৰ পৰা ধৰি ভোকেশ্যনেল চব নলেজ আমাক লগা হয়। বিভিন্ন এংগুলৰ পৰা কুৱেশ্যন আহিব পাৰে, একেবাৰে তলৰ লেভেলৰ পৰা ধৰি একেবাৰে ওপৰ যিকোনো লেভেলৰ আমি মানে কোৱালিফাইং এক্সামেই দিওঁ বা যিকোনো চাকৰিৰ কাৰণে চাওঁ। গতিকে এড-অন কোৰ্চবিলাক যেনে বেলেগ বেলেগ টপিকত যেতিয়া এড-অন কোৰ্চ কৰি থাকিব, তেনেহ'লে কি হ'ব, তেওঁৰ নলেজটোতো থাকিলেই, আৰু এড-অন কোৰ্চৰ ফৰ্মেল যিখন চাৰ্টিফিকেট, সেই চাৰ্টিফিকেটখনে তেওঁ কি কৰিব, তেওঁ সেই কোনোবা এটা কোৰ্চত ছিট পোৱা বা তেওঁ সেই এমপ্লয়েবিলিটি তেওঁ চাকৰিটো পোৱাত তেওঁক সহায় কৰিব। তেনেকুৱা ধৰণৰ ইম্পৰ্টেঞ্চবিলাক থাকে। তেওঁ যিটো বায়'ডাটা তেওঁ লিখিব পাৰিব, তেওঁ যে এড-অন কোৰ্চ কৰিছিলে। গতিকে বিভিন্ন ধৰণৰ তেওঁ কি কৰিব, তেওঁ নিজৰ যিটো মানে কনফিডেঞ্চ বাঢ়ি যায়। ঠিক তেনেকৈ আমাক কেনেকুৱা ধৰণৰ এড-অন কোৰ্চটো আমি কৈছোঁ যে অকল চব ফালৰ পৰা আমাৰ প্ৰফিটেবল, তাৰ কিছুমান লিমিটেশ্যনো কিন্তু আছে। আমি যদি প্ৰেক্টিকেলি চাওঁ যে কেনেকুৱা ধৰণৰ, এতিয়া কি হৈছে, UGCয়ে হওক বা বেলেগ আমাৰ যিখিনি অথৰিটিয়ে হওক, এটা মানে নেশ্যনেল লেভেলৰ বা ইণ্টাৰনেশ্যনেল লেভেলৰ তাৰ এটা ফ্ৰেমিং এটা আমাক উলিয়াই দিব পৰা নাই যে এড-অন কোৰ্চটো ইয়াৰ ভিতৰত হ'ব লাগিবই নহয়। এড-অন কোৰ্চটো কৰাৰ কাৰণে এখন কলেজ বা এখন ইউনিভাৰ্চিটিৰ কি আছে, তেওঁলোকৰ অট'নমি আছে, কৰিব পাৰে। গতিকে তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা হ'ব পাৰে যে গোটেইখিনি এড-অন কোৰ্চৰ ষ্টেণ্ডাৰ্ডটো একে নহ'বও পাৰে। এড-অন কোৰ্চৰ ক্ষেত্ৰত ষ্টুডেণ্টৰ অলপ প্ৰব্লেম আহিব পাৰে। কেনেকুৱা প্ৰব্লেম আহিব, যে ষ্টুডেণ্টৰ অলৰেডি কিন্তু ৱৰ্কলোড বহুত বেছি আছে। তেওঁলোকৰ যেতিয়াৰ পৰা আমাৰ ছেমিষ্টাৰ ছিষ্টেম ইমপ্লিমেণ্ট হ'ল, ষ্টুডেণ্টৰ ৱৰ্কলোড বহুত বেছি। তেওঁলোকে ক্লাছত এটেণ্ড থাকিবতো লাগে, তেওঁলোকে এছাইনমেণ্ট আছে, প্ৰজেক্ট আছে, ফিল্ড ৱৰ্ক, ইণ্টাৰ্ণশ্বিপ, বিভিন্ন মানে অকল ক্লাছৰুম টিচিঙতে এতিয়া টিচিংটো সীমাবদ্ধ হৈ থকা নাই। তেনেহ'লে তেওঁলোকে কেনেকৈ কৰিব? তাৰ মাজতো কিন্তু তেওঁলোকে কৰিব পাৰে, কাৰণ আজিকালি ক্লাছ ৰুটিনৰ ভিতৰতে এড-অন কোৰ্চৰ এটা শ্লট দিয়া থাকে, যে সপ্তাহত 2 দিন বা 3 দিন হওক, যেতিয়াই হওক, যে সেই ৰেগুলাৰ ৰুটিনত কিন্তু এড-অনটো ইনক্লুড কৰা হৈছে। গতিকে সেই ৰুটিনৰ বাকী ক্লাছৰ নিচিনাকৈ তেওঁ কৰিব পাৰে। যদি অনলাইন মেথডত হয়, তেওঁ অনলাইন মাধ্যমেদি তেওঁ কৰিব পাৰে। গতিকে কৰিব পাৰে। টিচাৰৰ কাৰণে সেইটো এটা বাৰ্ডেন হ'ব পাৰে নেকি, যিখিনি টিচাৰে কৰিব, কাৰণ সেইটো কেতিয়াও হ'ব নোৱাৰে। টিচাৰে সদায় জ্ঞান বিলায়ে ভাল পায়। গতিকে টাইম মেনেজমেণ্টটো এড-অন কোৰ্চৰ কোনো বাধা হ'ব নোৱাৰে। ষ্টুডেণ্টৰ ক্ষেত্ৰতেই হওক, টিচাৰৰ ক্ষেত্ৰতেই হওক, এডমিনিষ্ট্ৰেটৰৰ ক্ষেত্ৰতেই হওক, কোনো ক্ষেত্ৰতে, কাৰণ আমি পজিটিভলি ল'লে এড-অন কোৰ্চে যিহেতু আমাৰ জ্ঞান বিকাশত সহায় কৰিব, আমাৰ চাকৰি হোৱাত সহায় কৰিব, আমাৰ স্কিলত সহায় কৰিব। গতিকে আমাৰ এড-অন কোৰ্চটো কেতিয়াও কি হ'ব নোৱাৰে, বাধাৰ সৃষ্টি কৰিব নোৱাৰে। এতিয়া আমি এটা এক্সাম্পল দিওঁ যে এড-অন কোৰ্চটো ধৰি ল'লোঁ আমি, এড-অন কোৰ্চটো হৈছে ইন্ট্ৰডাকশ্যন টু কালচাৰ এণ্ড হেৰিটেজ অফ এনচিয়েণ্ট ইণ্ডিয়া। এতিয়া এনচিয়েণ্ট ইণ্ডিয়াৰ কালচাৰ এণ্ড হেৰিটেজৰ যদি আমি এড-অন কোৰ্চ কৰোঁ, আমি কেনেকুৱা ধৰণৰ তাৰ পৰা আমাৰ প্ৰফিট হ'ব, সেইটো কিবা আমাৰ কামত আহিছে নাই? নিশ্চয় হ'ব। আমাক কেনেকৈ হেল্প কৰিব? আণ্ডাৰষ্টেণ্ডিং ইণ্ডিয়াজ ৰিচ হেৰিটেজ, আমাৰ প্ৰাচীন যিখিনি ঐতিহ্য আছে, ভাৰতীয় সভ্যতা, আমাৰ ভাৰতীয় সভ্যতা আটাইতকৈ প্ৰাচীন সভ্যতা। গতিকে
এই কোৰ্চটো যদি কৰা হয় কালচাৰেল হেৰিটেজৰ ওপৰত যদি এটা এড অন কোৰ্চ কৰা হয় তেনেহ'লে কি হ'ব আমাৰ ছাত্ৰ ছাত্ৰীসকলে আমাৰ ঐতিহ্যৰ বিষয়ে আমাৰ যে এটা ইমান এটা ৰিচ আমাৰ এটা যে ঐতিহ্য আছিলে তাৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলে গম পাব আৰু কেনেকুৱা ধৰণৰ সহায় কৰিব ষ্ট্ৰেংথেনিং কালচাৰেল আইডেণ্টিটি আমাৰ যিটো ভাৰতীয় সংস্কৃতি গোটেই বিশ্বই আচৰিত হয় আমাৰ এটা ইমান এটা ৰিচ আমাৰ ভাৰতীয় সংস্কৃতি আছে তাৰ বিষয়ে এই কোৰ্চটোৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলে জানিব পাৰে এৱাৰনেছ অফ এনচিয়েণ্ট চিভিলাইজেশ্যনছ আমাৰ যি হৰপ্পা আমাৰ যি মহেঞ্জোদাৰো হয়নে সিন্ধু নদীৰ পাৰত সিন্ধু সৰস্বতী নদীৰ পাৰত আমাৰ যি ভাৰতীয় সভ্যতা গঢ় লৈ উঠিছিলে যি উচ্চমানৰ সভ্যতা তাৰ বিষয়ে গম পাব পাৰিব আমাৰ এই কোৰ্চৰ যোগেদি আৰু কি জানিব পাৰিব আমাৰ যি বৈদিক যি সাহিত্য প্ৰাচীন ভাৰতীয় সাহিত্য আমাৰ ভাষা সাহিত্য সংস্কৃতি আমাৰ ধৰ্ম ভাৰতীয় আমাৰ যিটো বৈদিক যিটো সনাতন ধৰ্ম বুলি কয় ব্ৰাহ্মণ্য ধৰ্ম বুলি কয় বুদ্ধিজিম জৈনিজিম এই গোটেইখিনি বিকাশ আমাৰ প্ৰাচীন ভাৰতৰ সেইখিনি সময়তে এনচিয়েণ্ট পিৰিয়ডত সেইখিনিত হৈছিলে গোটেইখিনি জানিব ডেভেলপমেণ্ট অফ চায়েন্স এণ্ড টেকন'লজি ভাৰতত যিটো জ্ঞানৰ বিকাশ হৈছিলে ভাৰতীয় যিখিনি বৈদিক সাহিত্য আমাৰ গোটেই বিজ্ঞানৰ গোটেই ভেটিটো তাতেই সোমাই আছে এতিয়া তাৰ ওপৰত গোটেই ৰিচাৰ্চ হৈ আছে গতিকে তাৰ এই এড অন কোৰ্চটোৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলে সেইখিনি জানিব পাৰিব প্ৰমোশ্যন অফ ভেলুজ এণ্ড ইথিক্স আমাৰ ভাৰতীয় আমাৰ যিটো আমাৰ মৰেল ভেলু আমাৰ যিটো নৈতিকতা সেই বিষয়ে তাত আমাৰ গোটেই নলেজ ছিষ্টেমখিনি আছে আমাৰ যি স্থাপত্য ভাস্কৰ্য প্ৰাচীন আমাৰ যি মন্দিৰ নিৰ্মাণ শৈলী আমাৰ যি স্তূপ চৈত্য বিহাৰ তাৰ যিবিলাক আৰ্কিটেকচাৰ এতিয়াও যিখিনি আমাৰ এতিয়ালৈকে আছে আমাৰ যিখিনি চ'ৰ্চেছ যে কি আছে আমাৰ লিপি আমাৰ মুদ্ৰা সেইখিনি সময় আমাৰ ভাৰতৰ লগত বাহিৰৰ যিটো সম্পৰ্ক বহিৰ্দেশৰ সেই গোটেইখিনি কথা এই এড অন কোৰ্চটোৰ জৰিয়তে জানিব পাৰিব গতিকে তাৰ লগে লগে কি হ'ব আমাৰ নলেজ বৃদ্ধি হৈছে আমাৰ অতীতৰ লগত আমাক বৰ্তমানক এই কোৰ্চটোৰ যোগেদি আমাক কি কৰিব পাৰিব সংযোগ কৰিব পাৰিব গতিকে মই ভাবোঁ যে ইন্ট্ৰডাকশ্যন টু কালচাৰেল হেৰিটেজ অফ এনচিয়েণ্ট ইণ্ডিয়া নামৰ যদি এড অন কোৰ্চ যিটো খোলা হয় সেই এড অন কোৰ্চৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ হ'ব তেওঁলোকে বৌদ্ধিকভাৱেই হওক একাডেমিকেলি হওক তেওঁলোকে যথেষ্ট উপকৃত হ'ব গতিকে আমি ডিটেইলছ তাৰ ওপৰত আমি চিলেবাছৰ বিষয়ে ক'ম যে এড অন কোৰ্চৰ চিলেবাছখনত কি থাকিব কেইটা ইউনিট থাকিব সেইখিনি আমি লাহে লাহে তাৰ ওপৰত 4টা ইউনিটে থাকিব কালচাৰেল হেৰিটেজ অফ এনচিয়েণ্ট ইণ্ডিয়াৰ যিটো এড অন কোৰ্চ হ'ব তাত 4টা ইউনিট থাকিব তাত কি থাকিব আমাৰ ভাৰতীয় সভ্যতা সংস্কৃতি যিখিনি আমাৰ মেইন বেছ আমাৰ লেংগুৱেজ আমাৰ লিটাৰেচাৰ তাৰ লগে লগে আহিব ডেভেলপমেণ্ট অফ ৰিলিজন ডেভেলপমেণ্ট অফ চায়েন্স এণ্ড টেকন'লজি ডেভেলপমেণ্ট অফ আৰ্কিটেকচাৰ ফিলচফি বুদ্ধিষ্ট ফিলচফি বেদিক ফিলচফি এই গোটেইখিনি কভাৰ কৰি পেলাই কি হৈছে এই এড অন কোৰ্চটো এটা ডিজাইন কৰা হৈছে মই ভাবোঁ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব ইয়াৰ পৰা তেওঁলোকে বিভিন্ন ধৰণে উপকৃত হ'ব আৰু এই এড অন কোৰ্চটো এটা ফৰ্মেল কোৰ্চ এইটো কম্পালচৰি ৰেগুলাৰ কোৰ্চৰ ভিতৰত নপৰে কিন্তু ৰেগুলাৰ কোৰ্চৰ সমান্তৰালকৈ আমাৰ যাতে আৰু অলপ ইণ্টেলেকচুৱেল লেভেল আমাৰ একাডেমিক যাতে আৰু অলপ লেভেলটো হাই হয় তাৰ কাৰণে এই এড অন কোৰ্চটো ডিজাইন কৰা হৈছে ধন্যবাদ